কৃপ্তাং বন্ধুবোৰ স্বাগতম জানাইছো নতুন এটি ভিডিঅ'লৈ। আৰু যোৱা 7টা দিনে এটাও মই ভিডিঅ' শ্বুট কৰা নাই, আপোনালোকলৈও এটা ব্লগ দিয়া নাই। কাৰণ মানে কি, অন্য একো নহয়, একেবাৰে মনেই যোৱা নাছিলে মোৰ এইকেইদিন কেমেৰা হাতত তুলি ল'বলৈ। ছ' একো এটা ব্লগ শ্বুটো কৰা হোৱা নাই আজি যোৱা 7 দিনে। আৰু মানে কি, এনেই থকাও নাই আচলতে। ক'বলৈ গ'লে কি, বহুখিনি কাম কৰিলোঁ আচলতে। মোৰ আগৰ ভিডিঅ'টোতে আপোনালোকক নিশ্চয় কৈছোঁ যে মই বাৰীত তামোল পুলি লগাবলৈ আছিলে, গতিকে যথেষ্টখিনি তামোল পুলি লগালোঁ। মানে 350 তামোল পুলি পচাই থোৱা আছিলে যোৱা বছৰ আগৰ বছৰেই। ছ' দুবছৰীয়া পুলিখিনি ৰুবৰ আছিলে, গতিকে সেই পুলিখিনি ৰুলোঁ, নিজেও ৰুলোঁ, অলপ দুদিনমান হাজিৰাও লগালোঁ। আৰু তাৰপাছত মানে কি, আকৌ নেক্সট অহা বছৰলৈ বাদ দি আৰু তাৰ পিছৰ বছৰলৈ 2024 চনলৈ লগাবলৈ বুলিয়ে আকৌ নতুনকৈ তামোল পুলি এখিনি পচাবৰ বাবে মানে কি নতুনকৈ ঠাই যোগাৰ কৰিলোঁ। আৰু 600 তামোলৰ পুলি নতুনকৈ পচাবলৈ ল'লোঁ। আচলতে মানে কি, এইকেইদিনতে কৰি শেষেই কৰিলোঁ কামবোৰ। সৌফাললৈ যে দেখিছে, সৌফালে দেউতাৰ মৰিশালিটোৰ কাষতে এইডোখৰ ঠাইতে 600 তামোল পুলি নতুনকৈ 600 তামোল পুলি নতুনকৈ পচালোঁ। আৰু এইখিনি নতুনকৈ নিশ্চয় দেখিছে এইখিনি লগোৱা তামোল পুলিবোৰ, এই বছৰ লগোৱা এইখিনি, এই আচলতে কি আজি কেইদিন হৈছে, 7 দিনৰ আগতে লগোৱা এইবোৰ তামোল পুলি। গতিকে নিশ্চয় দেখি পাইছে চাৰিওফালে তামোল পুলি, এই তামোল পুলি হ'ল। আৰু এতিয়া বৰ্তমান আহি আছোঁ বাৰীৰ চাংঘৰলৈ, চাংঘৰে পালোহি। আৰু এইকেইদিনা মানে কি, একেৰাহে বৰষুণ একেবাৰে দবা পিটা বৰষুণ দি আছে, গতিকে কোনোফাললৈ ওলাই যাবও পৰা হোৱা নাই। গতিকে কোনোধৰণে সেইকাৰণে মই একো বন্ধুসকল ব্লগ শ্বুট কৰা নাই, ক'লৈকো ওলাই নগ'লে। আৰু সদায় একেখন বাৰীৰ পৰাই, এইখন নিজৰ বাৰীখনৰ পৰাই আৰু কিনো নতুন ব্লগ দি থাকিব নে কি কয়। ছ' সেইকাৰণে আচলতে একো ব্লগ শ্বুট কৰা নাই। আৰু এইকেইদিনা বাৰীতে ইফাল ইফাল কৰি আৰু পুখুৰী পাৰবোৰ যথেষ্ট জংঘল হৈ আছিলে, জংঘলবোৰ এইকেইদিনা নিজেই কাটিলোঁ, নিজেই লাগিলোঁ সম্পূৰ্ণ এসপ্তাহ দিন নিজেই কষ্ট কৰিলোঁ। আৰু দাড়ি চুলি কাটিবলৈ নিশ্চয় ৰং দেখিছে, মোৰ চেহেৰাৰ ৰং দেখিছে, সম্পূৰ্ণ কলা পৰি গৈছোঁ মানুহটো। আৰু দাড়ি চুলি কাটিবলৈও সময় পোৱা নাই, সময় মানে কি একেবাৰে উলিয়াব পৰা নাই। আচলতে বাৰী কামত লাগি থাকিলে মানে কি হয়, একেবাৰে সোমাই পৰা যায়। যেতিয়া আপুনি যিকোনো এটা কাম, বিশেষকৈ নিজৰ বাৰীত যেতিয়া কাম কৰিবলৈ আৰম্ভ কৰে, কিবা এটা কাম হাতত ধৰে, তেনেহ'লে নিশ্চয় যিসকলে কৰি পাইছে তেওঁলোকৰ কাৰণে কৈছোঁ দেই, যিসকলে কৰি পাইছে আচলতে। ছ' বাৰীত যেতিয়া এটা কামত ধৰি লোৱা যায় আৰু সেই সময়ৰ পাছত মানে কি, মই আচলতে নিজে সকলো বাহিৰৰ পৃথিৱীৰ কথা পাহৰি মই সেই কামটো সম্পূৰ্ণ শেষ নোহোৱালৈকে মই ক্ষান্ত নহওঁ। গতিকে মানে কি, গোটেই কামখিনি কৰি শেষ কৰিলোঁ, বাৰীৰ সম্পূৰ্ণ যিমানখিনি কাম আছিলে শেষ কৰিলোঁ, তামোল পুলি লগালোঁ, তামোল পুলি পচাবলৈ আছিলে নতুনকৈ পচালোঁ। ছ' চাফ চিকুণো কৰিলোঁ আৰু এতিয়া এইকেইদিনা, সেইকাৰণে একো ব্লগ শ্বুট কৰা নহ'ল আচলতে, কোনো সময়েই নাপালোঁ। আৰু মনো যোৱা নাছিল দিয়কচোন, কেতিয়াবা নিশ্চয় হয় এনেকুৱা ধৰণৰ লাগে মনবোৰ, কেতিয়াবা একো কৰিবলৈ যে মন নাযায়, বিশেষকৈ ব্লগ শ্বুট কৰিবলৈ মন নাযায়, কেমেৰাৰ প্ৰতি মানে আগ্ৰহটো একেবাৰে নোহোৱা হৈ পৰে। সেই অৱস্থাটোৱে আজি যোৱা 7 দিন ধৰি হৈ আছিল মোৰ। ছ' এতিয়া আহিছোঁ বাৰীলৈ, আৰু বাৰীত এতিয়া চাংঘৰত উঠোগৈ, আৰু চাংঘৰত অলপ সময় আৰাম কৰোঁ। আজি শনিবাৰ, আৰু শনিবাৰ ল'ৰাক, সৰু ল'ৰাৰ ধুনু এবেলা ছুটি আছিলে, গতিকে তাক স্কুলৰ পৰা আনিলোঁ। আৰু আনি এতিয়া বৰ্তমান বাৰীলৈ আহিছোঁ, বাৰী চাংঘৰত। কিনকিনি এজাক বৰষুণো পৰি আছে, অলপ অলপ পানী কেমেৰাটো পৰিছে। ছ' ব'লক ভিতৰলৈ যাওঁ, এতিয়া ভিতৰলৈ। আৰু বৰষুণজাক যে কেতিয়া আহিব নাজানো আৰু ৰে ভাই, আজি হৈ গ'ল 1 মাহৰ ওপৰে হৈ গ'ল, বৰষুণ এৰা নাই। অ'কে, তো উঠি ল'লোঁ, পাই গ'লোহি বাৰীৰ চাংঘৰৰ ওপৰত। আৰু এতিয়া অলপ সময় বহো ইয়াত, আৰু ৰাতিপুৱা শুই উঠাৰ চাওক, মানে আঁঠুৱা তোলাই নাই, বৰ এলেহুৱা হৈ গৈছোঁ। সেই এইকেইদিনা আচলতে কি, কাম কৰি কৰি গাবোৰ মানে কি, এই গোটেই সম্পূৰ্ণ আপাৰ পৰ্চনটো বিশেষকৈ বিষ কৰিবলৈ লাগিছে, মানে কি, মানে সম্পূৰ্ণ পাম্পিং হৈ যায়। কোৰ, দা, কটাৰী আৰু খন্তি যেতিয়া চলোৱা হয় একেৰাহে, ছ' আজি যোৱা 7 দিনে যিখিনি কাম হ'ল, আচলতে গোটেই সম্পূৰ্ণ বডিটোৱে মোৰ এটা খুব হেভি ৱৰ্কআউট নিচিনা হৈ পৰিলে আচলতে। বহুদিন আচলতে ৱৰ্কআউট কৰা নাছিলোঁ, প্ৰায় 4-5 মাহমানেই হ'ব হ'ল, মই এই ৱৰ্কআউট প্ৰায় এৰি দিয়া নিচিনাই হৈছে। এৰি দিয়া আচলতে বুলি ক'ব নোৱাৰে, কিন্তু আচলতে হৈছে কি, সময়ৰ অভাৱ, প্ৰায় ৰাতিপুৱাৰ সময়ছোৱাত মোৰ সময়ৰ অভাৱ হয়, গতিকে ৱৰ্কআউট কৰা নহয়গৈ। গতিকে এইকেইদিনে যিহেতু 7 দিন কাম কৰিলোঁ, বাপৰে, সম্পূৰ্ণ দেহাটো মানে কি একেবাৰে নিচৰি পেলাইছে, একেবাৰে ভাঙি ছিঙি সম্পূৰ্ণ আকৌ মানে কি নতুনকৈ দেহাটো মানে কি গঢ় লোৱা যেন লাগিছে। আৰু বন্ধু, যোৱা 27 এপ্ৰিল তাৰিখে লোৱা হ'ল এখন নতুন গাড়ী। এয়া চাওক, এইখন হৈছে এখন টাটা মেজিক গোল্ড গাড়ী। এইখন লৈছে আচলতে মোৰ ভাইটিয়ে। ভাইটিয়ে আচলতে লৈছে কিয় জানেনে, আমাৰ ঠাকুৰথান তিনিআলিত মাজে সময়ে প্ৰয়োজন হৈ থাকে, ভাড়া গাড়ী খুব কম পোৱা যায় আচলতে, গতিকে মাজে মাজে 2 টকা বাহিৰা ইনকম ওলাই থাকিবৰ বাবেই ভাইটিয়ে আচলতে লৈছে এই টাটা মেজিক গোল্ড গাড়ীখন। আৰু 28 এপ্ৰিল তাৰিখে আপোনালোকে নিশ্চয় জানেই যে অসমলৈ আহিছিল ভাৰতৰ প্ৰধানমন্ত্ৰী
নৰেন্দ্ৰ মোদী ডাঙৰীয়া ডিমাপুৰ কাৰ্বি আংলং লখিমপুৰ ডিব্ৰুগড় আদিকে কৰি বহুকেইখন ঠাইত সাতখন ঠাইত যি সাতখন কেঞ্চাৰ হস্পিটেল আগবঢ়াইছে টাটা ট্ৰাষ্টৰ সহযোগত চ' তালৈ সেই মিটিংখনৰ আচলতে ডিব্ৰুগড়ত আমাৰ ঠাকুৰথানৰ পৰা অলপ দূৰতে আছে খনিকৰ চাৰিআলি আৰু খনিকৰ চাৰিআলিতেই অনুষ্ঠিত হৈছিলে মূল অনুষ্ঠানটো আচলতে মিটিংখন চ' বন্ধুসকল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মিটিঙলৈ এইসমূহ বাছ দেখিছে মেক্সিমাম মানে কি বেছি সংখ্যকেই নামনি অসমৰ বাছ ৰিকুৱেশ্যন কৰি আচলতে গুৱাহাটীৰ পৰা পঠিওৱা হৈছে উজনি অসমলৈ ডিব্ৰুগড়ৰ ফাললৈ মানুহ অনা নিয়া কৰিবলৈ মিটিঙলৈ চ' চাওক এইসমূহ বাছেৰে মানুহ অনা নিয়া কৰা হৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ডিব্ৰুগড়ৰ যি অসম চিকিৎসা মহাবিদ্যালয়ৰ কেঞ্চাৰ হস্পিটেলখনৰ উদ্বোধনী অনুষ্ঠানলৈ মানুহ আনিবলৈ আৰু যি ভিৰ হৈছিল বন্ধুসকল প্ৰায় 300,000 মানুহ মানে কি জমা হৈছিল বুলি ধাৰণা কৰা হৈছে আৰু আমিও আচলতে দেখিয়েই ধৰিব পাৰিছোঁ যে আচলতে ঠাকুৰথানত যি ভিৰ হৈছিল আমাৰ পৰা মানে 1.5 কিলোমিটাৰ দূৰত্বলৈ আছে মিটিঙৰ মূল ঠাইডোখৰ আৰু ঠাকুৰথানতে যিটো ভিৰ হৈছিল আৰু ঠাকুৰথানৰ পৰা 10 কিলোমিটাৰ আগৰ শান্তিঘাটলৈকে যিটো ট্ৰেফিক জাম আছিল মানে বন্ধুসকল ক'ব নোৱাৰোঁ আপোনালোকক আৰু ভিডিঅ'ত দেখাবলৈ হৈছিল আৰু বৰ বিশেষ একো নাই কাৰণ বৰষুণৰ বতৰ কলৈকো ওলাই যাব নোৱাৰি আৰু ঘৰৰ বাৰীতে কাম কৰি মেলি সম্পূৰ্ণ দেহাৰ যিটো ভাগৰুৱা অৱস্থা গতিকে আৰুনো কি দেখাম গতিকে ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আৰু মাত্ৰ এটা কণ্টিনিউটি ৰাখি থওঁ বুলিয়ে 7 দিন একো ভিডিঅ' দিয়া নাই আপোনালোকলৈ বুলিয়েই এটা শ্বৰ্ট ভিডিঅ' আৰু কৰি মেলি আপোনালোকক আগবঢ়ালোঁ কেনে লাগিলে নিশ্চয় কমেণ্ট কৰিব ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব চগাইজ আজিলৈ জয় হিন্দ জয় আই অসম পুনৰ লগ পাম আকৌ নেক্সট ভিডিঅ'ত অতি সোনকালে ভাবি আছোঁ নতুন কিবাকিবি প্লেনিং কৰি আছোঁ আৰু প্লেনিংবোৰ সম্পূৰ্ণ হ'ল বুলি ক'লে আপোনালোকে চাবলৈ পাব নতুন নতুন ঠাইৰ নতুন নতুন ভিডিঅ' চগাইজ আজিলৈ বাই বাই